লাঠি তো হব নোৱাৰে কাৰণ মাথাটো কাটি গৈছে কাটি গৈছে বোকাজানত নৃশংস হত্যাকাণ্ডৰ ঘটনা লাঠিৰে মৰিয়াই হত্যা নিজ স্বামীক কাৰ্বি আংলং জিলাৰ বোকাজানত সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ডৰ ঘটনা নিজ পত্নীয়ে মৰিয়াই হত্যা কৰিলে স্বামী মহেন কৰ্মকাৰক নিশা ঘৰতে নিজ স্বামীক হত্যা কৰি পথাৰত পেলাই থোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ উক্ত হত্যাকাণ্ডক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ বোকাজান আৰক্ষী থানাৰ অন্তৰ্গত ঘৰিয়ালডুবি গাঁৱত যোৱা নিশা সংঘটিত হয় এই হত্যাকাণ্ড নিহত লোকজনৰ নাম মহেন কৰ্মকাৰ বুলি জানিব পৰা গৈছে পাৰিবাৰিক কাজিয়াৰ বাবেই নিজ স্বামীক লাখুটিৰে মৰিয়াই হত্যা কৰিলে বুলি নিজ মুখেৰে স্বীকাৰ কৰিছে পত্নী ৰেৱতী কৰ্মকাৰে ঘটনাস্থলীত বোকাজান আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিফুলৈ প্ৰেৰণ কৰাৰ লগতে হত্যাকাৰী পত্নী ৰেৱতী কৰ্মকাৰক আটক কৰি তদন্ত অব্যাহত ৰাখিছে লাঠিটো হব নোৱাৰে কাৰণ মাথাটো কাটি গৈছে কাটি গৈছে কিমান গাঁৱৰ মানুহক মই মাতিম কিমান ইহঁতি ইহঁতক এইটো ঘৰৰ মানুহকেইটা ইহঁতক মাতিলে আৰু গেটটো তলা মাৰি দিলে আহিব নালাগে তাৰপিছত ইহঁতি আৰে মাতিছে কেলৈ যাবলৈ দিলে লাউৰাটো আহি দি বুলি কৈছে এনেকা বুলি ইহঁতি আৰু গুচি গ'ল ৰাতিপুৱা ছয়টা বজাত ফোন আহিছিলে ইয়াৰ পৰা আমাৰ বিডিবি ছেক্ৰেটাৰী গৰেলী মাজগাঁও তেখেতে ফোন কৰিলে মোক ক'লে এনেকৈ এনেকৈ মাৰ এটা হ'ল তেতিয়া মই লগে লগে অচি ছাৰক ফোন কৰিলোঁ ছাৰো আহিলে ছাৰে ক'লে তুমি যোৱা মই গৈ আছোঁ আহি পালোঁ ডেড বডি পৰি আছে তাত পিছত ডেড বডিটো তদন্ত কৰি আমি ঘৰত আহিলোঁ ছাৰো আহিলে অচি ছাৰো আহিলে আমাৰ বিডিবিত তেখেতো আহি থাকিলে থাকি পেলাই তদন্ত কৰিলোঁ অলপ খোজ কৰিলোঁ ঘৰত কৰাৰ পাছত পিছত ঘৰৰ ফেমিলিয়ে ক'লে যেন তেখেতে মাৰিছে বুলি তেখেতে মাৰি পেলালে তেখেতে তেখেতে ছোৱালী লৈ মানে ডেড বডিটো তাত গৈ পেলালে মাৰাটো ঘৰত ভিতৰতে মাৰিছে ক'লে সদায় বোলে কাজিয়া লাগে কাজিয়া কৰি মানে অশান্তি হৈ পিছত মাৰিলে ক'লে ডেড বডি কোনখিনিত পোৱা গৈছে ডেড বডি ধান খেতিৰ মাজত পোৱা গৈছে জংঘলৰ মাজত ঘৰৰ পৰা 100 মিটাৰ ঘৰৰ পৰা 100 মিটাৰমান দূৰত হ'ব তেনেকুৱা দূৰত নামটো কি বাৰু তেখেতৰ নাম আছিলে মহেশ কৰ্মকাৰ মহেন কৰ্মকাৰ মহেন কৰ্মকাৰ তেখেত আমাৰ গৰেলীবি মাজগাঁৱৰ বিডিবিৰ মেম্বাৰ আছিলে বয়স 45-46 তেনেকুৱা হ'ব ব্যুৰো ৰিপৰ্ট নিউজ মেগনেট এনি